অশেষত যোৰহাটবাসীৰ বাবে আহিল এক বহু প্ৰত্যাশিত মুহূৰ্ত মুকলি হল যোৰহাট নগৰৰ বহু আকাংক্ষিত নআলিৰ ৰেলৱে উৰণ হেতুখন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে উদ্বোধন কৰিলে যোৰহাট নআলিৰ ৰেলৱে অভাৰব্ৰিজখন যোৰহাটৰ বিকাশ যাত্ৰাত আজি এক নতুন মাত্ৰা প্ৰদান কৰি নআলিৰ উৰণীয়া হেতুখন আমি আজি উদ্বোধন কৰোঁ আৰু যোৰহাটবাসী ৰাইজৰ ব্যৱহাৰৰ বাবে আমি তাক অৰ্পণ কৰোঁ প্ৰায় ৮৬ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হৈ উঠা এই দলংখন মুকলিৰ পিছতেই আনন্দত উৎফুল্লিত হৈ পৰিছে যোৰহাটবাসী এই ৰেলৱে অভাৰব্ৰিজখনৰ আধাৰশিলা স্থাপন কৰা হৈছিল ২০১৮ চনৰ শেষৰ ফালে কিন্তু কোভিড-১৯ পৰিস্থিতিৰ বাবে সাময়িকভাৱে স্থগিত আছিল দলংখনৰ নিৰ্মাণ কাৰ্য উল্লেখযোগ্য এই উৰণ হেতুখনৰ ৰেল ক্ৰছিঙৰ ওপৰছোৱা ৰেল বিভাগে ষ্টিলেৰে নিৰ্মাণ কৰি লৈছে নআলিৰ ওপৰত এই উৰণীয়া হেতুখন কোভিড সৃষ্ট পৰিবেশৰ বাবে নিৰ্ধাৰিত সময়তকৈ কিছু আমি দেৰিকৈ উদ্বোধন কৰিলো কিন্তু তথাপিতো ইয়াৰ নিৰ্মাণৰ গুণগত মানদণ্ড আৰু যোৰহাট চহৰৰ ৰাইজে এই উৰণীয়া হেতুখনক যি ধৰণে আকোৱালি লৈছে তাৰ দৃশ্য দেখি মই হসাকৈ আনন্দিত হৈছো আৰু যোৰহাটৰ ৰাইজক তাৰ বাবে মই ধন্যবাদ জনাইছো ইফালে দলংখন মুকলিৰ পিছতেই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে অচিৰেই যোৰহাটত আৰম্ভ হ'ব আন দুখন উৰণ হেতুৰ নিৰ্মাণ কাৰ্য যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ দলংলৈকে এখন উৰণ হেতু নিৰ্মাণ কৰা হ'ব অহা ছমাহৰ ভিতৰত আনহাতে যোৰহাট মৰিয়নি পথৰ ওপৰত ৮৩ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব আন এখন উৰণ হেতু যোৰহাটত আমি আৰু এখন উৰণীয়া হেতু নিৰ্মাণ কৰি আছো যোৰহাট মেডিকেল কলেজৰ সন্মুখত এক প্ৰকাৰ ক'ব গ'লে কেবি ৰোডৰ ওপৰত আৰবি বুলি কওঁ এই আৰবিখনো আমি ৮০ কোটি টকা দি নিৰ্মাণ কৰি আছো এই উৰণীয়া হেতুখন আমি অহা বছৰৰ ১ বা ২ ফেব্ৰুৱাৰী তাৰিখে আমি উদ্বোধন কৰিম বুধবাৰে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে যোৰহাট গুৱাহাটীৰ মাজত অচিৰেই আৰম্ভ হ'ব দৈনিক বিমান সেৱা অহা কিছুদিনৰ ভিতৰতে যোৰহাট আৰু গুৱাহাটীৰ মাজত নিতৌ বিমান সেৱা ৰাজ্য চৰকাৰে প্ৰৱৰ্তন কৰিব ডিব্ৰুগড় আৰু গুৱাহাটীত চলি আছিলে শিলচৰ আৰু গুৱাহাটীত চলি আছিলে তৃতীয় প্ৰচেষ্টা হিচাপে আমি যোৰহাট আৰু গুৱাহাটীৰ মাজতো বিমান সেৱা আৰম্ভ কৰিম আনহাতে যোৰহাট জিলাত ১৫ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এখন উদ্যান তদুপৰি ভোগদৈৰ কাষৰ আৱৰ্জনা নিষ্কাশন কৰি ভোগদৈ নদী সম্পূৰ্ণৰূপে পৰিষ্কাৰ কৰা হ'ব বুলিও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে ইফালে দুদিনীয়া ভ্ৰমণসূচীৰে যোৰহাটত উপস্থিত হোৱা মুখ্যমন্ত্ৰীয়ে বুধবাৰে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ৬০খন পানী যোগান আঁচনিও মুকলি কৰে যোৰহাটৰ জিলাৰ বিভিন্ন স্থানৰ জলজীৱন মিছন আঁচনিৰ অধীনত ৬০টা প্ৰকল্পৰ শুভ উদ্বোধন কৰিছোঁ ৰাজ্যৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে ১৩০ কোটি টকা খৰচ কৰি যোৰহাট চহৰৰ পানী যোগান আঁচনিটোকো সমৃদ্ধ কৰি তুলিব যাতে যোৰহাটৰ ৰাইজে নিৰন্তৰ বিশুদ্ধ খোৱা পানী পাব পাৰে গৌতম বৰাৰ ৰিপৰ্ট নিউজ ১৮ নৰ্থ ইষ্ট